নমস্কাৰ অসম মহাকাশত এটা ভয়ংকৰ ঘটনা ঘটিল কিছুমানে অলৰেডি গম পাইছে চাগে বা যোনে যোনে নাজানে তেওঁলোকৰ গিয়াৰ্থে জনাব বিচাৰোঁ যে নাচাৰ এষ্টনত সুনীতা উইলিয়াম নামৰ এগৰাকী মহিলাই যোৱা এমাহৰ আগৰ পৰাই মহা আকাশত ফচি আছে তাই বয়িং ষ্টাৰলাইন ৰকেটৰ জৰিয়তে পাঁচ জুন দিনা অ'নলি দহ দিনৰ কাৰণে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ গৈছিল মানে অনলি দহ দিনৰ ভিতৰত ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ পৰা পৃথিৱীলৈ ঘূৰি আহিবলগীয়া আছিল কিন্তু যিখন ৰকেটত সুনীতা উইলিয়ামে মহা আকাশলৈ গৈছিল সেই ৰকেটখনত বহু ধৰণৰ সমস্যা বা

ৰকেটখনত কি প্ৰব্লেমে দেখা দিছিল আৰু সুনীতা উইলিয়ামক পুনৰ পৃথিৱীলৈ ঘূৰাই আনিব পাৰিবনে তো বলক জানিবলৈ চেষ্টা কৰোঁ আজিৰ এই ভিডিঅ'টোত কিন্তু তাৰ আগতে এই ভিডিঅ'টো লাইক কৰি লওক এণ্ড আপুনি যদি ফাৰ্ষ্ট টাইম মোৰ চেনেলটোত ভিজিট কৰিছে দেন হিট দ্য ৰে ছাবস্ক্ৰাইব বাটন প্ৰেছ দ্য ঘণ্টলং তাৰিখ পাঁচ জুন দুহেজাৰ চৌব্বিছ আমেৰিকাৰ স্পেচ এজেঞ্চি নাচাই সুনীতা উইলিয়ামক বয়িং ষ্টাৰলাইন ৰকেটৰ জৰিয়তে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ পঠিয়াইছিল বাট আনফৰচুনেটলি বয়িং ষ্টাৰলাইনৰ ৰকেটত কিছুমান টেকনিকী প্ৰব্লেমৰ কাৰণে সুনীতা উইলিয়াম আৰু টাইৰ লগৰ বুচ বিলমাৰে যোৱা এমাহৰ আগৰ পৰাই মহাকাশত ফচি আছে একৰ্ডিং টু ৰিপৰ্ট বয়িং ষ্টাৰ লাইনৰ ৰকেটত এটা নহয় দুটা নহয় মাল্টিপল সমস্যাই দেখা দিছে যেনে কণ্ট্ৰ'ল ছিষ্টেমত সমস্যা দেখা দিয়া ফিউল বা হিলিয়াম গেছৰ শেষ হৈ যোৱা ইত্যাদি কোৱা মতে যেতিয়া নাচাই বয়িং ষ্টাৰলাইনৰ ৰকেটখনক পৃথিৱীৰ পৰা লঞ্চ কৰিছিল তেতিয়াই ৰকেটখনৰ পৰা হিলিয়াম গেছৰ লিক হোৱা ছিগনেল পাইছিল কিন্তু নাচাই সেইটো ভালকৈ মানে ধ্যান নিদিলে মোৰ মতে সেইটোৱে চবতকৈ ডাঙৰ ভুল আছিল কাৰণ সিমান এটা ডাঙৰ ৰিক্স মিছনত সৰু এটা ভুলেও বহুত ডাঙৰ বিপদ মাতিব পাৰে কিন্তু যেনে তেনে কৰি তেওঁলোক মহা আকাশ অৰ্থাৎ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেশ্যনত পালেগৈ সুনীতা উইলিয়াম আৰু বুছ বিলমাৰ্গক এনেদৰে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেশ্যনত ৱেলকাম জনোৱা হ'ল তাত তেওঁলোকৰ মিছন অনলি আঠদিনৰ কাৰণে আছিল কিন্তু এতিয়ালৈকে তেওঁলোক মহাকাশতে ফচি আছে কাৰণ যেতিয়ালৈকে ৰকেটখনৰ প্ৰব্লেমবোৰ ঠিক নকৰে তেতিয়ালৈকে বেলেগ একো উপায় নাই গাইজ ভাবি চালে নাচাই জানি বুজিয়ে ভুল কৰে নিচিনা লাগে কাৰণ কল্পনা চাওলাৰ লগতো ঠিক তেনেকুৱাই ঘটনা ঘটিছিল দুহেজাৰ তিনি চনত কলম্বিয়া চটল দুৰ্ঘটনাত তেওঁৰ মৃত্যু হৈছিল তেওঁৰ চটলখনৰ এটা চুকত বেয়া হৈ গৈছিল যাৰ কাৰণে পৃথিৱীলৈ ঘূৰি অহাৰ সময়ত তেওঁৰ চ'টলখন হাজাৰ টুকুৰা হৈ গৈছিল কিন্তু একৰ্ডিং টু ৰিপৰ্ট ভাবিবলগীয়া কথাটো হৈছে স্পেচ ক্ৰাফ্টখনত বেয়া হোৱা কথাটো নাচাই আগতীয়াকৈ গম পাইছিল কিন্তু অৱহেলা কৰি দিলে আৰু সেইকাৰণে চবৰে মনত এটাই সন্দেহ যে ভগৱান নকৰক সনীতা উইলিয়ামৰ লগতো কল্পনা চাওলাৰ নিচিনা ঘটনা সংঘটিত হ'ব পাৰে গাইছ এতিয়া কথা হ'ল সুনীতা উইলিয়ামক কেনেকৈ পৃথিৱীলৈ ঘূৰাই আনিব যদি বিচাৰে তেন্তে নাচাই বেলেগ দেশৰ স্পেচ ক্ৰাফ্টৰ জৰিয়তে সুনীতা উইলিয়ামক আনিব পাৰিব কিন্তু তেনে কৰিলে নাচাৰ ইমেজ বেয়া হৈ যাব কাৰণ সিমান ডাঙৰ স্পেচ এজেঞ্চি নাচাই যদি বেলেগ দেশৰ সহায় লয় তেন্তে বিভিন্ন ধৰণৰ সমালোচনাৰ আৰম্ভ হ'ব সেইকাৰণে মহাকাশত ফচি থকা সুনীতা উইলিয়াম আৰু বোজ বিলমাৰক এই বছৰটোত পৃথিৱীলৈ ঘূৰাই আনিব নোৱাৰে না ছাৰ কোৱা মতে অহা বছৰ অৰ্থাৎ দুহেজাৰ পঁচিছ চনৰ ফেব্ৰুৱাৰী মাহত তেওঁলোক উভতি অহাৰ সম্ভাৱনা আছে কিন্তু এই মিছনটোত বইং ষ্টাৰলাইন স্পেচ ক্ৰাফ্টৰ জেগাত প্ৰতিদ্বন্দ্বী স্পেচ এক্স ক্ৰু ড্ৰেগনৰ ব্যৱহাৰ কৰা হ'ব বাকী সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যাতে সুনীতা উইলিয়াম ভালদৰে পৃথিৱীলৈ ঘূৰি আহিব পাৰে আৰু এই ভিডিঅ'টো লাষ্টলৈ চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো লাইক কৰিবৰ বাবে অলপ কন যুঁজ নকৰিব লগতে এই ভিডিঅ'টো আপোনাৰ লগৰখিনিলৈ শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও গম পাওক যে আপুনি মোৰ চেনেলটোত কিমান যেন ইণ্টাৰেষ্টিং ভিডিঅ' চাই চ' বাবাই